So, hello friends. So friends, agar amjana chhau apna logo punor bar home driving school YouTube channel lot. So friends, aaj mohi apna logo ki apna logo ke hoyte hoyte nischa jane gorom or din aise. Po ita prosondo gorom bori bola hela yar. To start hoyse. To tete alle apna logo monot ki aise jane ke tiaba. To mohi garin ACD jam. Ne non ACD jai ane national hawa khai jam. To tete a mileage or oporot ki ba aku bida hobo ni ki. To log apuni ACD gole ACD jwar bishor apuni bhabi ba ki mileage alo kom hobo ni ki. বাদ দিয়ক ভাল বতৰ আছে গ্লাছ খুলি যাওঁ মাইলেজ ধুনীয়া পাই থাকিম তো আপোনাৰ লগত তেনেকুৱা ধৰণৰ প্ৰশ্ন আছে নেকি আৰু ফ্ৰেণ্ড আৰু এটা প্ৰশ্ন থাকে সেইটো হৈছে এচিটো বঢ়াই দিলে মাইলেজ বহুত বেছি কমি আহিব নেকি তো তেনেকুৱা ধৰণৰ বহুত বেছি প্ৰশ্ন থাকে তো সেইখিনি কথা আজি মই আপোনালোকক উত্তৰ দিবলৈ এই ভিডিঅ'টো বনাইছোঁ তো ফ্ৰেণ্ড চাওক আপোনালোকক এটা কথা আপোনালোকে পোনপ্ৰথমতে আপুনি য'তে যায় যিকোনো ৰাস্তাত যায় তো আপুনি আপোনাৰ মতে গাড়ী চলাব পাৰে তো আপোনাক এচি লাগে নালাগে তো সেইটো আপোনাৰ কথা তো তাক মই আপোনাক এইটো কোৱা নাই কি আপুনি এ চি চলাই যাওক এ চি চলাই নাযাওক কিন্তু মই আপোনালোকক এইটো বুজাম কি এ চি দিলে গাড়ীৰ মাইলেজৰ ওপৰত কিবা অভাৱ মানে কিবা এনেকুৱা ধৰণৰ কিবা অলপ পৰে নেকি অসুবিধা অসুবিধা হয় নেকি তো যদি আপুনি এইখিনি জানিব বিচাৰে তো এই ভিডিঅ'টো আপুনি একদম শেষলৈকে চাব লাগিব প্ৰথম কথা হৈছে আপুনি গাড়ী ক'ত চলাই আছে যদি টাউনৰ মাজত চলাই আছে তো আপুনি নন এচিত গাড়ী চলাব পাৰে যদি আপুনি হাইৱেত গাড়ী চলাই আছে তো আপুনি এ চি দি গাড়ী চলাব লাগে তো এ চি ডি গাড়ী চলালে মোৰ মতে হ'লে চিধা চিধি কওঁ মই যদি আপোনালোকক ক'ব বিচাৰোঁ তো আপোনাৰ কোনো ধৰণৰ মাইলেজৰ ওপৰত কোনো ধৰণৰ অসুবিধা নহয় বা কোনো ধৰণৰ মাইলেজ কমি নাযায় কিয় কমি নাযায় চাওক আপুনি যেতিয়া গাড়ীখন নন এ চিত চলাব আপুনি যেতিয়া গাড়ীখন নন এ চিত চলাই থাকিব তো চলাই থাকিলে আপোনাৰ কি হয় আপুনি গ্লাছ খুলি দিব নিশ্চয় তো গ্লাছ খুলি দিলে আপুনি যিমান হাই স্পীডত গাড়ী চলায় মই হাইৰ কথা কৈছোঁ বিশেষকৈ টাউনৰ কথা কোৱা নাই তো টাউনৰ মাজত আপুনি য'ত লাহে লাহে গাড়ী চলায় তো তাত আপুনি গ্লাছ খুলি চলাব পাৰে সেইটো আপোনাৰ চইচ আপুনি যেনেকৈ বিচাৰে তেনেকৈ আপুনি সেইটো ল'ব পাৰে কিন্তু নেশ্যনেল হাইৱেত য'ত হাই স্পীডত গাড়ী চলাব তো তাত আপুনি যদি গ্লাছ খুলি গাড়ী চলায় তো তেতিয়া আপোনাৰ কি হয় জানেনে আপুনি যেতিয়া গ্লাছ খুলি দিব গ্লাছ খুলি দিয়াৰ পিছত যিটো হাৱা আছে গাড়ীখন যিমান স্পীডত যাব সিমান স্পীডত নিশ্চয় আপোনাৰ গাড়ীত হাৱা সোমাব বা আপোনাৰ গ্লাছেৰে হাৱাটো আপোনাৰ সোমাব সোমাই আপোনাৰ গাড়ীখনৰ পিছত এটা জোৰ দিব তো জোৰ দিলে কি হয় আপোনাৰ এচি দিয়াই নিদিয়াই একে হয় তো সেইকাৰণে চাওক আপুনি যেতিয়া এনেকৈ চলায় তো ইমান যিমান স্পীড যাব আপুনি 90 স্পীডত যায় 90 স্পীডত আপোনাৰ এটা প্ৰেছাৰ পৰি থাকিব তো ইমান প্ৰেছাৰ আপোনাৰ গাড়ীখনত পৰি থাকিব তো পৰিলে আপোনাৰ কি লাভ হ'ল আপুনি এ চি দি গাড়ী চলোৱা এ চি দি নচলোৱা তো গৰমৰ দিন আহিছে কিয় কষ্ট কৰিব লাগে ইমান তো এ চি দি গাড়ী চলাওক তো এতিয়া আপোনাক কৈছোঁ কি এ চি দিলে গাড়ীৰ মাইলেজ কিয় কমি নাযায় তো এ চি দিলে আপোনাৰ মাইলেজ এইকাৰণে নকমে চাওক আপোনাৰ গাড়ী যেতিয়া আপুনি সকলোবিলাক গ্লাছ উঠাই দিব তো গ্লাছ উঠাইলে আপোনাৰ গাড়ীৰ ভিতৰত কোনো ধৰণৰ হাৱা নোসোমায় গাড়ী ধৰণৰ গাড়ীৰ ভিতৰত কোনো ধৰণৰ হাৱাৰ এটা প্ৰেছাৰ নপৰে গাড়ীখনৰ ওপৰত হাৱাটো যাব পিছেৰে ওলাই এনে ওপৰত বাহিৰে বাহিৰে গৈ থাকিব তো বহুত বেছি প্ৰেছাৰ কমি যায় তো কমি গ'লে আপোনাৰ কি হয় আপোনাৰ সেই যিটো আপোনাৰ এ চিৰ যিটো আপুনি ভাবিছিল তো সেই এ চি দি আপুনি এ চি নিদিয়াকৈ আপুনি যিটো ভাবিছিল তো সেইটো কাম আপুনি এ চি দিয়াৰ পিছত আপোনাৰ কাম চেই আছে সেইটো আপুনি এ চিটো লগাই দিয়ক এ চিটো লগাই দিলে আপোনাৰ বৰাবৰ হৈ গ'ল তো আপোনাৰ হাৱাটো নালাগে হাৱাটো নালাগিলে আপোনাৰ হৈ গ'ল হয় আপুনি যদি কোনোবা ধৰণৰ টাউনত এনেকৈ লাহে লাহে গাড়ী চলাই আছে বা এতিয়া মোৰ গাড়ীখন ৰৈ আছে তো ৰৈ থকা সময়ত যদি মই কি কৰোঁ মই এ চিটো দি থৈ দিওঁ তো তেতিয়া মোৰ মাইলেজ কমিব তেতিয়া মোৰ মাইলেজ নিশ্চয় কমিব বা তেতিয়া মোৰ তেল বহুত বেছি পুৰিব তো তেনেকুৱা হ'ব তো এ চি দি গাড়ী চলালে কোনো ধৰণৰ মাইলেজৰ ওপৰত কোনো ধৰণৰ হেৰি নপৰে কোনো ধৰণৰ অসুবিধা নপৰে আৰু ফ্ৰেণ্ড এতিয়া আপোনাক কৈছোঁ কি চাওক কিছুমানে ভাবে কি মই গাড়ীখন এ চি ফুল এ চিত বঢ়াই দিম তো 4 নম্বৰত বঢ়াই দিম বঢ়াই দিলে মোৰ এ চিৰ আপোনাৰ কি হ'ব মাইলেজটো বহুত বেছি কমি যাব তো তেনেকুৱা নহয় চ' চাওক আপোনাৰ এই এইটো হৈছে ফেন এইটো ফেনখন চলিছে বেটাৰীৰ পৰা বেটাৰী ডাইনেমা তাৰ পৰা ফেনখন চলে আৰু এ চি এ চিটো হৈছে আপোনাৰ ইঞ্জিনৰ কম্প্ৰেছাৰৰ পৰা এ চিটো আপোনাৰ এক্সট্ৰা এ চিটো ইঞ্জিনে চলায় ইঞ্জিনে চলাই কাৰণে কি হয় ৰৈ থকা গাড়ীখনত বা লাহে লাহে গৈ থকা গাড়ীখনত কি হয় মাইলেজ অলপ ড্ৰপ হয় কিয়নো এক্সট্ৰা লোড এটা পৰে এক্সট্ৰা লোড পৰাৰ কাৰণে কি হয় গাড়ীখনৰ মাইলেজ অলপ কমি যায় আৰু সেইটো যদি আপুনি গ্লাছ খুলি দিয়ে তো সেই এক্সট্ৰা লোডটো তেতিয়াও পৰে গ্লাছ খুলি দিলে আৰু গ্লাছ মাৰি দিয়ক আপুনি ধুনীয়া মাইলেজ পাব তো চাওক আপুনি যেতিয়া এ চি এনেকৈ বঢ়াই দিব তো বঢ়াই দিলে আপোনাৰ এ চিৰ মাইলেজৰ লগত কোনো ধৰণৰ অসুবিধা নাই তো এইটো ক'লোৱেই আপোনালোকক কি ফেন চলে বেটাৰীৰ পৰা ডাইনেমাৰ পৰা ফেন চলে এ চি চলে ইঞ্জিনৰ কম্প্ৰেছাৰৰ পৰা এ চিটো ইঞ্জিনে ঘূৰায় তো সেয়েহে আপুনি যদি এ চিখন 1 নম্বৰত দিয়ে তো আপোনাৰ সমান লোড থাকিব ইঞ্জিনত 2 নম্বৰত দিলে সমান লোড থাকিব 3 নম্বৰ 4 নম্বৰত দিলেও আপোনাৰ সমান লোড থাকিব এইটো হৈছে ফেনৰ হাৱা এ চিটোৰ পৰা হাৱাটো টানি আনি আপোনাক কিমান লাগে কিমান আপুনি বিচাৰি আছে তো সেইটো হৈছে এইটো তো সেয়ে আপুনি এইবিলাক বাদ দিয়ক এইবিলাক ভাবি চিন্তি লাভ নাই আপুনি ধুনীয়াকৈ এ চি দিয়ক গৰমৰ দিন ধুনীয়াকৈ গৈ থাকক আৰামত যাওক নিজৰ দেহা কষ্ট দিব নালাগে নিজৰ গাড়ী নিজৰ দৰে যাওক ধুনীয়াকৈ আপুনি গাড়ী চলাওক তো আশা কৰোঁ আপুনি এইখিনি কথা ভালদৰে বুজি পালে বা আপুনি এইখিনি গম পাইছে নিশ্চয়
তো এতিয়াৰ পৰা হয়তো আশা কৰোঁ আপুনি গাড়ী এচি দি চলাব বা আপুনি নন এচিত গাড়ী নচলাই ইমান গৰমত বা আৰু আপোনাৰ এডভান্স এটা আছে এইটো হৈছে আপোনাৰ গাড়ীখন যেতিয়া এচি লগাব নহয় এচি দিলে আপোনাৰ গ্লাছ মাৰি দিলে আপোনাৰ গাড়ীখন ভিতৰতো লেতেৰা নহয় ধূলি বালি এইবিলাক নুসুমায় তো সকলোবিলাক সুবিধা হয় তো সেয়ে আপোনালোকে বাছ আৰু কি ক'ম আপোনালোকে নিশ্চয় আপোনালোকে বুজি পায় সকলোখিনি বুজি পাইছে তো বাছ আজিলৈ মানে লক্ষ্মণ বন্ধুৰ এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ভালদৰে গাড়ী চলাব গাড়ী চলোৱাৰ সময়ত ছিট বেল্ট ব্যৱহাৰ কৰি ট্ৰাফিক নিয়ম মানি চলিব তো বাছ আজিলৈ ইমানেই।